দেখো পিলা মানে এটা তোমার চিত্র দিয়েছে চিত্র দেখি তুমি ফ্রাকশনটা লিখব ভগ্ন সংখ্যা লিখব দেখ এই যে তোমার বৃত্তটি অত দুই ভারী ব্যক্ত করা হয়েছে তেমন আর মূল্য হল কে লেখিলা ওয়ান ଟୁ ତା'ହେଲେ ଦେଖ ଏଇ ଦୁଇଟା ହେଉଛି ସମାନ ମାନେ ଏଇଟା ଇକ୍ୱାଲ୍ ଟୁ ଏଇଟା ମାନେ ଦୁଇଟା କ'ଣ ସମଭଗ୍ନାଶ ତା'ହେଲେ ତୁମେ ଏଇଟା କେମିତି ଲେଖିବ ଦେଖ ଏଇଠି କେତେଟା ପାର୍ଟ ଅଛି ଦେଖ କେତେ ଭାଗ ଅଛି ଗୋଟେ ବୃତ୍ତଟାକୁ କେତେ ଭାଗ କରିଛି ଗୋଟେ ଦୁଇଟା ତିନୋଟି ଚାରୋଟି ପାଞ୍ଚଟି ଛଅଟି ସାତଟି ଆଠଟି ହେଲା ତ ଟୋଟାଲ ହେଲା ସମୁଦାୟ ଆଠ ଭାଗ କିନ୍ତୁ ଆଠ ଭାଗରୁ ସେ କଲର୍ କରିଛି କେତେ ଭାଗ ଆଠ ଭାଗରୁ ସେ କରିଛି କେତେକ ଭାଗ ନା ଚାରି ଭାଗ କଲର୍ କରିଛି ତା'ହେଲେ ତୁମେ ଏଇଟା କେତେ ଲେଖିପାରିବ ଚାରି ବାଇ ଆଠ ତା'ହେଲେ ଚାରି ବାଇ ଆଠର ମୂଲ୍ୟ କେତେ চাৰি বাই আঠৰ মূল্যজন জিছ চাৰি কোন বাই টু ত' এইটাৰ ওৱান বাই টু ইল টু ফ'ৰ বাই এইট সেইভাৱে এইটাই আছে কেতিয়া টু বাই ফাইভ টু বাই ফাইভ মানে ক' এক দুই তিনি চাৰি পাঁচ ত'লে পাঁচ ভাগ ক' কৰিছে দুই ভাগ কু কলৰ কৰিছে তাৰমানে কেতিয়া হ'ল দুই বাই পাঁচ সেই ভিভা আৰভগনাশ আমি লিখিবা কেমি লিখা ত'লে এইটাক কৰিব ক' এই কৰিছে

টু বাই ফাইভৰ টু মল্ট্লাই কলে তই টু মল্টিপ্লাই কৰি দিলে এইটাই গোটেই ফ'ৰ বাই টেন এতিয়া লিখিলে ফ'ৰ বাই টেন দুইটাক সমান সেইভাৱে এইটো দেখ এই ক'ম হ'ব তোমাৰ টু বাই থ্ৰী মানে ক' এই যি বৃত্তি তিনি ভাগ বিভক্ত কলা তিনি ভাগৰু দুই ভাগ নে তোমাৰ কেতিয়া হ'ল নু বাই

ডিফাৰেন্স তিনি আছিল তাৰপিছত ছিফ ফ্ৰেৰণ কলে কেতিয়া আচিব তিনি আছিলা এক দুই ভিতৰত কেতিয়া আছিলা এক দুই এক ভিতৰত কেতিয়া আছিল এক সংখ্যা কেতিয়া হৈ যাব এইটাৰ চাৰি হৈ যাব তাৰপিছত কেতিয়া হৈ যাব এইযোগ কেতিয়া হৈ যাব ছাৰ হৰ টে কেতেই ল'ব গ'লে হৰ হ'ৰ তিনি বঢ়িলে তিনি গ'লে ন নপৰে কেতিয়া হৈ যাব বাৰ ত'লে যদি এইটাই হৈ গ'ল কেতিয়া

पन्ध्र तन्दर पाँच मिसला केत पन्ध्र पाँच मिसलाइगला कि किडियो पाँच मिसला पचिस पच्चिस पाँच मिसलाइलातिस त बुझिपार पहिला यति आसला कोही भावे भग्नसङ्ख्या संभग्नास बाहार देख यो समतिर मूल्य समान बाहर बाहार बाह्र गरि चाहिँ त योभरि भावे समभग्नास कालकुलेसन बा समाधान गरिपार